ND24 প্ৰতিজন দৰ্শকক অসমীয়া নৱবৰ্ষৰ উলহ জনাইছো আৰু আজি যেতিয়া অসমীয়া নৱবৰ্ষৰ প্ৰথমটো দিন আৰু প্ৰথমটো দিনতে আমি দেখো এক খুব সুন্দৰ পৰিবেশ উজনিৰ পৰা নামনিলৈ যি হম মঠ মন্দিৰ আছে প্ৰতিটো মন্দিৰত নেদেখাজনৰ ওচৰত আখিক বিচাৰি পুৱাই ভক্তপান ৰাইজে ভিৰ কৰেহি নৱবৰ্ষৰ প্ৰথম দিনটো যাতে আহিবলগীয়া দিনসমূহ ভালে যায় আৰু এই মুহূৰ্তত গণেশগুৰিত উপস্থিত আছোঁ আৰু গণেশগুৰিৰ যি গণেশ মন্দিৰ এই মন্দিৰৰ যিটো সামগ্ৰিক পৰিৱেশ এই মুহূৰ্তত পৰিৱেশটো দেখুৱাইছোঁ খুব এক সুন্দৰ পৰিৱেশ পুৱাই আহি ইয়াত অজস্ৰজন লোকে আশীৰ্বাদ বিচাৰিছে মন্দিৰত যাতে বহাগৰ প্ৰথম দিনটোৰ পৰাই আহিবলগীয়া প্ৰতিটো দিন যাতে সুখ শান্তিৰ সমৃদ্ধিময় হৈ পৰে তাৰে সকলোৱে আশীষ বিচাৰিছে আৰু ইয়াত বহু লোক আছে ভক্ত আছে মই তেওঁলোকৰ সৈতে কিছু কথা পাতিবলৈ বিচাৰিম মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ পুনতে বহাগ বিহুৰ নৱবৰ্ষৰ প্ৰথমটো দিন আজি আপোনাক শুভেচ্ছা জনাইছোঁ আপোনালৈ শুভেচ্ছা থাকিল আৰু আজি নৱবৰ্ষৰ প্ৰথমটো দিন দুটা বছৰ আমি এনেধৰণৰ পৰিৱেশ পোৱা নাছিলোঁ পুনৰ আহিছে আজি মন্দিৰত আহিছে কি ক'ব এইবাৰ অলপ কেমেৰালৈ চাওক অ'কে এবার দুবছর মূরত ধর আহিবো আর এইটে কামনা করিম যাতে গোটাই বছরটো আগন্তুক বছরটো অপায় অমঙ্গল নোহাকে গোটাই রাজ্যবাসী যাতে পার করব পারে কোরপর মানে বেলতলা ওয়ারলেস হয় আর যেহেতু ইয়াত ভক্তসকল আছে আমি তেওঁ কথা পাতিবলৈ চেষ্টা করিম কিন্তু আজি পহিলা বহাগর দিনটো এনে ধরনের পরিবেশ দেখা পোৱা যায় গাঁৱৰ প্ৰতিটো নামঘৰত এনে ধরনের এক পরিবেশ দেখা পোৱা যায় সকলো যায় আর সমান্তরালকৈ প্ৰতিটো মঠ মন্দিৰত এনে ধরনের এক পরিবেশ দেখা পোৱা যায় সকলো আহে আহি আশীর্বাদ বিচাৰে আৰু এয়া হৈছে গণেশ মন্দিৰৰ যিটো পরিবেশ সেই পরিবেশটো আমি দেখুৱাইছোঁ গণেশ মন্দিৰতো পুৱাৰ ভাগৰ পৰা ইয়াত ভক্তসকল আহিছে ভক্তসকল আহি আশীৰ্বাদ বিচাৰিছে মই যিসকল ইয়াত আহিছে ভক্ত তেওঁলোকৰ সৈতে কথা পাতিম তেওঁলোকৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমতে বিহুৰ উলহ জনাইছোঁ হয় আপোনালোকলৈ বিহুৰ শুভেচ্ছা থাকিল বহাগৰ প্ৰথমটো দিন সপৰিয়ালে আহিছে হয় আজি বিহুৰ প্ৰথম দিন সেইকাৰণে ভগৱানৰ ওচৰত সেৱা কাঢ়িলোঁ আশীৰ্বাদ বিচাৰিলোঁ ND24ৰ জৰিয়তে সমূহ কৰ্মকৰ্তাৰ লগতে গোটেই অসমবাসীলৈকে আপোনালোকক মানে বিহুৰ শুভেচ্ছা জনাইছোঁ যাতে আগন্তুক নৱবৰ্ষসকলৰে ভাল হয় একো যাতে বেমাৰৰ পৰা ৰোগমুক্ত হয় সকলোৰে শুভ হয় এইটো কাৰণে আজি মন্দিৰত আহিছে পুৱাৰ ভাগতে তাৰপিছত কেনেকুৱা ধৰণৰ যিহেতু দুটা বছৰ বিহু নাছিল তাৰপিছত এইবাৰ কভিডো হাম কাটিছে এটা সুন্দৰ পৰিৱেশ ঘূৰি আহিছে কেনেকুৱা ধৰণৰ পৰিকল্পনা লৈছে এইবাৰ বিগত যোৱা বছৰ আমি কভিডৰ কাৰণে যদিও মানে কাপোৰ ল'বলগীয়া যিটো পৰম্পৰা সেইটো লৈছিলোঁ যদিও আমি পিন্ধি পেলাই বাহিৰত ওলাব পৰা নাছিলোঁ বা আমি সেইটো সেই মানে যিটো মাদকতা আছিলে বিহুৰ বা বিহু যিটো আমাৰ ষ্টেজ প্ৰগ্ৰেম হয় এইবিলাক আমি একো দেখা পোৱা নাছিলোঁ বা নিজৰ ল'ৰা ছোৱালীকো দেখাব পৰা নাছিলোঁ এইবাৰ হয়তো আমি সেইটোৰ পৰা আমি পৰিত্ৰাণ পাইছোঁ গতিকে আগন্তুক বছৰত বিগত যিবিলাক আগন্তুক বছৰ আহি আছে গতিকে আমি যাতে ৰোগমুক্ত হয় গোটেই যাতে অসমবাসী গোটেই বিশ্ব যাতে এইবিলাক একো নহয় আমি যাতে সকলোৱে ভালে থাকিব পাৰোঁ তাৰে বিহু চাব বিহু চাম বুলিতো ভাবিছোঁ লগতে নিজৰ ল'ৰা ছোৱালীকো দেখাম খুব এক সুন্দৰ পৰিৱেশ ইয়াত দেখা পোৱা গৈছে হিমাশ্ৰী আৰু সকলোৱে আশা কৰিছে যাতে আহিবলগীয়া যিটো দিন সেই দিনসমূহ যাতে ভালে যায় আৰু এইদৰেই পুৱাৰ ভাগতে প্ৰতিটো মন্দিৰত আহি সকলোৱে পূজা অৰ্চনা কৰিছে যাতে বহাগৰ প্ৰথম দিনটোৰ পৰাই প্ৰতিটো দিনে যাতে সুখ শান্তিৰ সমৃদ্ধি হয় সকলোৰে হয় যিহেতু আমি দেখুৱাইছোঁ আমাৰ দৰ্শকসকলক পোনপটীয়া সম্প্ৰচাৰ গুৱাহাটী মহানগৰীৰ গণেশ মন্দিৰৰ দৃশ্য আমি দেখুৱাইছোঁ আজি এক বহাগ গতিকে আজিৰ দিনটো বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ সমাগম ঘটিছে বিৰূপল এই মুহূৰ্তত জানিব বিচাৰিছোঁ যিহেতু দুটা বছৰ অসমীয়াই বিহু উদযাপনৰ পৰা বিৰত থাকিবলগীয়া হৈছিল অনুষ্ঠুপীয়াকৈ ঘৰতে বিহু উদযাপন কৰিবলগীয়া হৈছিল আৰু এইবাৰ যিহেতু তেনেধৰণৰ কোনো বাধ্যবাধকতা নাই কোনো কভিডৰ নীতি নিয়ম নাই সেয়েহে আজিৰ দিনটো দেখিবলৈ পোৱা গৈছে বিশেষকৈ পাৰ ভগা উচা গতিকে মন্দিৰ পৰিচালনা সমিতি কেনেদৰে সাজু হৈছে আজিৰ দিনটোৰ বাবে হয় নিশ্চয়কৈ আমি মন্দিৰ পৰিচালনা সমিতিৰ কাষলৈ যাবলৈ চেষ্টা কৰিম আমি বিগত বছৰতো আহিছিলোঁ যে কভিডৰ পৰিস্থিতিৰ মাজতো আচলতে মন্দিৰৰ যি হওক মন্দিৰ যিহেতু এটা বছৰ খোলা আছিল কিন্তু 2020 চনত বন্ধ আছিল তাৰ পাছত এইবাৰ এনেধৰণৰ এক পৰিৱেশ দেখা পোৱা গৈছে অকণমান উঠিলে ভাল হ'ব দুটা বছৰ কভিডৰ পৰিস্থিতি তাৰপিছত আজিৰ দিনটোত সকলোৱে আহিছে কেনেকুৱা ধৰণৰ আপোনালোকে সাজু হৈছে যিহেতু ভক্ত বাহিৰতো যথেষ্ট দেখা পোৱা গৈছে তাৰমানে এই দুবছৰৰ পিছত মন্দিৰটো এইবাৰে মানে ভালকৈ মানে পূজা পাতি হ'ব যেন ভাবিছোঁ আৰু মনেদি আৰু অজস্ৰ মানুহ কালিৰ পৰাই মানুহ হৈছে আজি মানে ৰাতিপুৱা 6টাৰ পৰাই মানুহ হৈ আছে আৰু মোটামুটি আপোনাৰ 7টালৈকে মানুহ হৈ থাকিব
কালিৰ পৰা যেতিয়া ভক্তসকল আহিছে আৰু আমি ইয়া ভিতৰৰ পৰিবেশটো দেখুৱালো কেমেৰা পাৰ্সন ভূপেনে ভিতৰৰ যেটো পৰিবেশে পৰিবেশ দেখাইছে বাহিৰৰ যেটো সামগ্ৰিক পৰিবেশ আমি হে পৰিবেশো দেখাবলৈ যত্ন কৰিম আৰু এইদৰে আসলে আজি দিনটোত সকলো আহিছে আহি তেওঁলোকে আশীৰ্বাদ বিচাৰিছে মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ বিহুৰ উলগ জনাইছোঁ পুনৰ ধন্যবাদ আপোনালোক বিহু উলগ থাকিল আজি প্ৰথম বহাগৰ দিনটোতে মন্দিৰলৈ আহিছে আজি বিহু বহাগৰ প্ৰথম দিন আজি সেইবুলি ভগৱানৰ ওচৰত আশীষ ল'বলৈ আহিছোঁ মোৰ লগতে পৰিয়ালৰ আৰু যাতে অসমবাসী সেইটো অসমবাসী মংগল হয় দিনবিলাক যাতে সুকলমে পাৰ হয় এখানে আহিছোঁ দুটা বছৰ কোভিডে বিহুৰ আচলতে উদযাপন কৰিব নিদিলে এইবাৰ দিছে কেনেকুৱা ধৰণৰ পৰিকল্পনা আছে আজি প্ৰথম বহাগ দুটা বছৰ ক'ভিডত আমি ভুক্তভোগী হোৱাৰ পাছত আজি প্ৰথম বিহু এই বিহুটো আমি যাতে সুকলমে যাতে পাৰ কৰিব পাৰোঁ সেইটো কাষালৈ আহিছোঁ ক'ৰ পৰা আহিছোঁ মই লক্ষ্মীনগৰ হাতত যাওঁ এইদৰে দেখা পোৱা গৈছে হিমাশ্ৰী সকলো আহিছে আহি এইদৰেই পূজা অৰ্চনা কৰিছে প্ৰতিটো মন্দিৰত গুৱাহাটীৰ লগতে উজনিৰ পৰা নামনিৰ প্ৰতিটো মঠ মন্দিৰত এনেধৰণৰ এক খুব সুন্দৰ পৰিৱেশ পোৱাৰ পৰা দেখা পোৱা গৈছে বিৰোধপল এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ পোনপটীয়া সম্প্ৰচাৰত আমাক সহযোগিতা আগবঢ়োৱাৰ বাবে আমি বিভিন্ন প্ৰান্তৰ পৰিৱেশ আপোনালোকক দেখুৱাম বিহুৰ উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে ঘৰে ঘৰে পিঠা পনা প্ৰস্তুত কৰা হৈছে আৰু বিভিন্ন ধৰণৰ পৰম্পৰা আজি উদযাপন কৰা হ'ব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত